ডাইন তো মানে এই থিকনেস তো কম লগে লগে সবার সবার এই উঠি গুছি গেল এটা এই হাতে উঠাই দিব পারে ঠিকানা নাম কি রাজু সাহু রাজু সাহু বলে জানো আর কিন্তু তেখেতক দেখাও নাই এতিয়ালকে অহাও নাই ইয়াত সাইডত চোয়া নাই সবটো মানে এই তেল টুল কম হয়েছে আর থিকনেস তো কম হয় গরিকে এটু ফাটি এরি গল এটু দেখিছে সব ঠিকানা নাম কি ঠিকানা কি নাম আছিল জান রাজু সাহু রাজু সাহু রাজু সাহু কাম করছে আর রাতে কইছে কামটো এটু এই তারপর রাতে কই পেলানি থিকনেস তো কমাই আনছে এটু মানে এক আঙুলো নহয় বালি চফা করা নাই তেলটো কম আছে লাইন তেল যে তলত তেলটো মারে লাইন তেলটো মারে এটু কম আছে কম হওয়ার লগে লগে আহি দেখিছো এটু দিনতে বা এই লগে লগে এটু অবস্থা আর অল্প আগলে গলে দেখিব যে এক আঙুলো নয় ইয়াতো অকমান হয়েছে এক আঙুল থিকনেস কিন্তু অল্প বেগলে যাওয়ার লগে লগে এইটো থিকনেস মানে হাফ ইঞ্চিও ন মানে হাফ দলহাত বাৰমান সংযোগী ৰাস্তা আজি দুবছৰ হ'ল নেকি দুবছৰমান হ'ল ন দুবছৰমান কমপ্লিট কৰিব পৰা নাই তাৰমানে ফাৰ্ষ্ট কোডটো এবছৰ হ'ল আৰু এতিয়া এবছৰ ইমান লেটকৈ মাৰি পেলাই এতিয়া এইটো কৈছে দুৰ্নীতি দুৰ্নীতি এইটো একদম মানে ভাল কাম হোৱা নাই মানে এইটো যিটো হ'ব লাগিছিলে এইটো এতিয়া কেমেৰাই ক'ব কাৰণ এইটো থিকনেছটো চাওক দেখিও অন্ধ নিচিনা হৈছে আমাৰ যিটো টাইপত কৰিব লাগিছিলে যে ইটোৰ পিছত সিটো কাম কৰি যাব লাগে কিন্তু পেলাই থৈ লাষ্টত গৈ যেনে তেনে পাল মাৰি পেলাই কামটো কৰি থোৱা হৈছে এতিয়া দেখিছে এয়া হাতে অলপমান এনেকুৱা কৰি দিলেই গোটেইখন চপৰা চপৰ এৰি গৈছে এইটো আচলতে কি ইমান হেৰি ৰাস্তাটো এতিয়া এইফালে কিমান দূৰলৈকে আমাৰ ফুলবাৰী এৰিয়া সংযোগ ৰাস্তা এইটো নেশ্যনেল হাই ৰোডৰ পৰা এইটো চৰকাৰে ইমান কোটি কোটি টকা পেলাইছে তাত এয়া এজন মানুহে এই পইচা কোনো মূল্য নাইকিয়া নিচিনাকৈ ঠিকাদাৰ এজনৰ নামটো মই এতিয়া ইমান নাজানো কিন্তু এই বস্তুটো এনেকৈ কৰিলে মানে আমি সহ্য কৰিব নোৱাৰোঁ মানে বিশেষকৈ কি চৰকাৰ পইচা হ'ল বুলি এনেকৈ পেলাই দিবলৈ আমি নোৱাৰোঁ আমি মানে আমাৰ চকুৰ আগত আমি বেয়া কাম দেখিছোঁ সেইকাৰণে আমি চৰকাৰক আমি এইটো দৃষ্টিগোচৰ কৰিছোঁ আমাৰ তৰফৰ পৰা আমি গাঁৱৰ হিচাপে আপোনাৰ মতে সেয়েহে কামটো দুই নম্বৰ এইটো এতিয়া দেখিছেই আপোনালোকে মানে সাক্ষাৎ দেখিছে কেনেকুৱা হৈছে এৰিছে আপোনালোকে কেমেৰাত উঠাই লৈ যাব পাৰে আমাৰ ইয়াত কিছুসকলে উঠাই দেখুৱাই দিছে এনেকৈ হ'লেতো এইটো দুই নম্বৰ বুলি ক'বই লাগিব আৰু হয়েই আৰু এইটো কথাই নাই ব্যস্ততা আমি মানে আমাৰ ফুলবাৰী এৰিয়াত কিমান গা খ খ গাঁও আছে এইটো অৰুণাচললৈও দুই এজন ইয়াৰ পৰা কানেকশ্যন হয় যিটো ৰুট বনাই আছে তালৈ সেয়েহে আমি ভাবিছোঁ এইটো যিমান পাৰে আৰু সুন্দৰ কৰিবলৈ আমাৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষই ইয়াৰ ওপৰত ব্যৱস্থা লওক আমি আমাৰ ৰাইজৰ পৰা আমি আমাৰ তৰফৰ পৰাই আমি অনুৰোধ জনাইছোঁ চৰকাৰক।